ওদালগুৰি জিলাৰ ওৰাঙৰ পাঁচ নং ননকে গাঁৱৰ আশ্ৰাফুল নামৰ এজন ছাত্ৰই সদ্যঘোষিত উচ্চতৰ মাধ্যমিক পৰীক্ষাত 78% নম্বৰ পাই শিক্ষাটোৰে উত্তীৰ্ণ হয়। কোনো সংবাদ মাধ্যমত প্ৰচাৰ নোহোৱা আৰু কোনেও অভিনন্দনৰ ব্যৱস্থা গ্ৰহণ নকৰা ছাত্ৰজনৰ ঘৰত উপস্থিত হয় নিউজ নাইন অসমৰ সংবাদদাতা আইনুল হক আৰু ৰজিনা বেগমৰ পুত্ৰ আশ্ৰাফুলৰ ফলাফলক লৈ পিতৃ মাতৃও সুখী হৈছে। এজন সফল চিকিৎসক হোৱাৰ হেঁপাহ পুহি ৰখা আশ্ৰাফুলে কি ক'লে আমাৰ সাংবাদিকৰ আগত, তাৰে এক প্ৰতিবেদন আগবঢ়ালো। 78% হৈছে। যথেষ্ট ভিতৰুৱা অঞ্চল, অনুন্নত অঞ্চল, কেনেধৰণে আগবাঢ়িছিলা? যথেষ্ট প্ৰত্যাহ্বান আহিছিল? এনে মা দেউতাৰ গাইড আৰু ছাৰসকলে বহুত গাইড কৰিছে, এনে পঢ়িছোঁ আৰু যিমান পঢ়িব লাগে সেইখিনি পঢ়িছোঁ। এতিয়া কি পঢ়াৰ সপোন ভৱিষ্যতে? এনে মেডিকেলত যাম বুলি ভাবি আছোঁ, বিপিটি পঢ়িম। বিপিটি মা দেউতা ছাৰ বাইদেউ তোমাক লৈ মানে খুব কষ্ট কৰিছে। ওদালগুৰিৰ পৰা নিপজ্যোতি বৰুৱাৰ প্ৰতিবেদন, নিউজ নাইন অসম।